নমস্কার আশা করো আপনালোক সকলরে ভাল আজি মই আপনালোকর মাজলৈ এটা নতুন নাগাৰা নামৰ দলক লৈ আহিছো এয়া নবজাগরণ নাগাৰা নামৰ মহিলা দল এই দলটোক মোৰ চেনেললৈ স্বাগতম জনাইছো বাইদেউ আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছো আপোনাৰ নামটো আৰু এড্ৰেছটো জনাই দিব মোৰ নাম শ্ৰী মানসী কলিতা মোৰ দেউতাৰ নাম শ্ৰী জিতুপেন কলিতা মোৰ স্বামী ব্ৰজেন কলিতা গাঁও তেতেলিগুৰি ডাকঘৰ কালাগুচি থানা তামোলপুৰ জিলা বাক্সা আৰু মোৰ গুৰুজনাৰ নাম মাননীয় শ্ৰীযুত বিজয় মেধিদেৱ এইখিনি মোৰ চমু কৰিছে আপুনি এই দলটোৰ লগত কেইবছৰমান জড়িত হয় মই আচলতে মই নাগাৰা নামৰ লগত আজি 7-8 বছৰে জড়িত আছোঁ মাজতে মোৰ পাৰিবাৰিক অসুবিধাৰ কাৰণে কিছু বছৰ মই এৰিলোঁ যদিও মই এই দলটো নতুনকৈ আৰু খুলিলোঁ চলিছে মোৰ আগৰ দলটো বেলেগ আছিলে আপুনি ছোৱালী অৱস্থাত নাম পৰিৱৰ্তন কৰিছে মই ছোৱালী অৱস্থাত কৰিছিলোঁ আপুনি যিহেতু ইমান বছৰ নামৰ লগত জড়িত আমাৰ সংসংকৰ মাধৱৰ সংস্কৃতি নাম ধৰ্ম আপুনি এই নামৰ বিষয়ে ভাল বেয়া অভিজ্ঞতা জীৱনত থাকে ভাল বেয়া আপোনাৰ আছে নেকি এনেকুৱা কিবা অভিজ্ঞতা এনেকুৱা অভিজ্ঞতা মানে হয় ঠাই লৈ বেলেগ বেলেগ অভিজ্ঞতা হয় আৰু কিছুমান বহুত ডাঙৰ পাঠক পাঠিকাৰ লগতো নাম গাইছোঁ তেনেকৈয়ে আগতেও আছিলে বহুত ভাল অভিজ্ঞতাও আছে এনেকুৱা এতিয়াতো বৰ্তমান মোৰ দুবছৰ যিখিনি দৰ্শকসকলক পোনপ্ৰথমে কি শুনাই দিব হয় মই এটা ভাঙনি দিয়াই গাই শুনাই দিওঁ তাল ঘূৰাওঁতে আমি গাওঁ সেইটো সেইটোৱে মই গাওঁ আৰু এয়া হল বাইদেউৰ দেউতা আপোনাৰ নামটো জনাই দিব শ্ৰী প্ৰসন্ন কলিতা যিহেতু দুজন নাগৰু কোনজন মেইন নাগৰু হয় এখেতে মোৰ মেইন নাগৰু মোৰ দাদা হয় এখেতৰ মানে ডাঙৰ দাদা
এটো মেইন ড্ৰাইভাৰৰ ভূমিকা পালন কৰি আছে। বজোৱাটো স্কিল আছে, স্কিলটো কেনেকুৱা মানে নাজানো যিহেতু অলপ। হয়, আচলতে স্কিল আজিকালি নাগৰিকবিলাকে নানান ধৰণৰ বিভিন্ন ধৰণৰ স্কিলত নাগৰিক বজাব যায়। আচলতে বহুতে নাগৰিক শিকি বজায় আৰু বহুতে দেখি বজায়। হয়, মই আচলতে মই বহুত নাগৰিক দেখা পাইছোঁ, অসমৰ বহুত জেগাত নাম গাইছোঁ আৰু বহুত নাগৰিক দেখা পাইছোঁ। মই আচলতে মই দেখি বজাইছোঁ, মই বহুত আয়ত্ত কৰিছোঁ বেলেগৰ পৰা, অসমৰ ডাঙৰ ডাঙৰ কথাবিলাকৰ পৰা নাগৰিক নাগৰিকবিলাকৰ চাই চাই বহুত আয়ত্ত কৰিছোঁ। ইনষ্ট্ৰুমেণ্ট কি কি থাকে নাগৰিকত? বিভিন্ন ধৰণৰ বস্তু থাকে, ডুগি চুগি থাকে। আজিকালি আচলতে এইবিলাক মানুহে বস্তু ব্যৱহাৰ নকৰে। আজিকালি নাম বুলিলে আচলতে নাম হ'ব লাগে। এই ডুগি চুগি বজালে নামবিলাক চিংগল হয় আৰু নামবিলাক আচলতে খৰ হয়। এতিয়া পাঠাকনি বা পাঠাকবিলাকে নাম দিয়াত বহুত কষ্ট পায়। যদি অকল নাগৰাত বজায় তেতিয়া পাঠাকনিবিলাকে বা পাঠাকবিলাকে নামটো দিও ভাল পায় আৰু ৰাইজে শুনি ভাল পায়। ফালে আৰু এজন নাগৰো আছে, আপোনাৰ নামটো জনাই দিব। মোৰ নাম শ্ৰী মহেন্দ্ৰ কলিতা। আপুনি বাইদেউৰ লগত কেইবছৰমান নাম গালে? মই 2 বছৰ গালো। আৰু বাইদেউৰ লগত নাম গোৱা অভিজ্ঞতা ভাল বেয়া? ভাল বেয়া বাইদেউ কেনেকুৱা পাইছে আপুনি? ভাল পাইছো। মোৰ ঘৰ ফলালি হয় মেইনপালি। কোন হয়? মোৰ মেইনপালি এতিয়াও আছে। যিহেতু মেইনপালি বাইদেউৰ লগত নাম গাই কেনেকুৱা পালা? আৰু মেইনপালিৰ ভূমিকা কি? মেইনপালি বুলি কিনে ক'লে হয় কিছুমান দিহা মানে সকলোকে টানি নিয়াত কিছুমান ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয়। এই মেইনপালি গৰাকীৰ কাম হ'ল যে দিহাটো একদম সকলোকে লৈ যাব লাগে। বাইদেউ এতিয়া কি শুনাব? হয়, মই এবাৰ নতুনকৈ লোৱা নামটো মানে ৰাৱণৰ অভিশাপ নামটো প্ৰথম দিহাটো মই গাই দিছোঁ। নাৰদ যাতে আমি উঠি অহা এই নতুন নাম দলটিক সকলোৱে আদৰি লৈ নাগৰা নামৰে পৃথিৱীখনত আগুৱাই যোৱাত সহায় সহযোগিতা কৰে সকলোৱে। এইখিনি কম মই। আৰু বাইদেউক আপোনালোকে যদি ধৰ্মীয় অনুষ্ঠানত যোগাযোগ কৰিব বিচাৰে স্ক্ৰীণত বাইদেউৰ নম্বৰটো থাকিব, আপোনালোকে যোগাযোগ কৰিব পাৰিব। আজিৰ এই ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। জয় আয়ে অসম।